ৰঙাপানীত ভাৰত জোৰো যাত্ৰাৰ কাৰ্যসূচীৰ প্ৰস্তুতি সভাৰ সমিতি গঠন। বিৰোধী ক্ষুৰধাৰ সমালোচনা কৰি 2024ৰ নিৰ্বাচনত বিজেপিৰ ভাত উকলিল বুলি মন্তব্য বিধায়ক আব্দুল বাতিন খনকাৰৰ। বিৰোধী দল কংগ্ৰেছে ভাৰত জোৰো যাত্ৰাৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি বঙাইগাঁও জিলাত চাৰিদিনীয়াকৈ ভাৰত জোৰো যাত্ৰাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব। এই যাত্ৰাৰ চতুৰ্থ দিনা 37 নং অভয়াপুৰীত উত্তৰ বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব। সেয়েহে আজি সমষ্টিৰ ৰঙাপানী কমিউনিটি হলত অনুষ্ঠিত হোৱা সভাত এখন অভ্যৰ্থনা সমিতি গঠন কৰা হয়। সভাত স্থানীয় বিধায়ক আব্দুল বাতিন খনকাৰে সভাপতি হিচাপে লৈ এখন কমিটি গঠন কৰা হয় আৰু কেইবাটাও উপ সমিতি গঠন কৰা হ'ব। বিধায়কগৰাকীয়ে কয়, হিংসা আৰু ঘৃণাৰ জৰিয়তে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে ধৰ্ম, বৰ্ণ আৰু জাতিৰ নামত যি বিভেদৰ সৃষ্টি কৰিছে, এই সকলোকে এক কৰাৰ নামেই হৈছে ভাৰত জোৰো যাত্ৰা। এই ভাৰত জোৰো যাত্ৰাৰ কাৰ্যসূচীত লাখ লাখ মানুহে অংশগ্ৰহণ কৰাত বিজেপি চৰকাৰৰ লগতে একাংশ বিৰোধীয়ে ভয় খাইছে বুলি বিধায়কে মন্তব্য কৰে। বিৰোধী ক্ষুৰধাৰ সমালোচনা কৰি কয়, 2024ৰ নিৰ্বাচনত বিজেপিৰ ভাত উকলিল বুলি মন্তব্য বিধায়ক আব্দুল বাতিন খনকাৰে। ভাৰত জোৰো যাত্ৰাৰ কাৰ্যসূচীত ঘৃণাৰ ৰাজনীতি শেষ কৰা, নিবনুৱা সমস্যা সমাধান কৰা, মূল্যবৃদ্ধি ৰোধ কৰা সাঙুৰি লোৱা হৈছে বুলি বিধায়কজনে মন্তব্য কৰে। ভাৰত জোৰো যাত্ৰা কাৰ্যসূচীত অভয়াপুৰী উত্তৰ বিধানসভা সমষ্টিত আটক ধুনীয়াকৈ কৰা হ'ব বুলি মন্তব্য কৰে বিধায়কগৰাকীয়ে। আপোনালোকে দেখাই পাইছে, লোকে লোকাৰণ্য হৈ আছে। আমাৰ যিটো কন্যাকুমাৰীৰ পৰা আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া যিটো যাত্ৰা কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ আৰম্ভ কৰিছে, লাখ লাখ লোক স্বতঃস্ফূৰ্তভাৱে এই যাত্ৰাত যোগদান কৰি আছে। গতিকে সেইটো চাই বিৰোধীসকল শংকিত হৈ পৰিছে, আমাৰ শাসকীয় বিজেপি শংকিত হৈ পৰিছে, আমাৰ যিসকল অন্যান্য বিৰোধী দল আছে, ষ্টালিনৰ দলে কওক, শৰদ পাৱাৰৰ দলে কওক, উদ্ধৱ ঠাকৰেৰ দলে কওক, সকলোৱে স্বতঃস্ফূৰ্তভাৱে এই যাত্ৰাত সহযোগ আগবঢ়াই আছে। ইয়াৰ চাই পেলাই বিজেপি আজি ত্ৰাহি মধুসূদন দেখি আছে যে 24ত তেওঁলোকৰ ভাত উকলিল বুলি তেওঁলোক থিৰাং হৈ গৈছে। সেইটো তেওঁলোকৰ কথা। আমি এটা কথা স্পষ্ট কওঁ, আমি কংগ্ৰেছ দলে কোনো সাম্প্ৰদায়িক দলৰ লগত আৰু কেতিয়াও কোনো দিনে মানে এলায়েন্সত নাযাওঁ, মানে আমি কোনো ধৰণৰ এলায়েন্স নকৰোঁ। তাৰ কাৰণ এটা সাম্প্ৰদায়িক দলৰ লগত আমি এলায়েন্স কৰি যি বুজিলোঁ, উপৰি আমাৰ লগত এলায়েন্স কৰে, তলেদি বেলেগৰ লগত মিতিৰালি কৰে। গতিকে তেনেকুৱা দলৰ লগত আমি ভৱিষ্যতে আৰু কোনো ধৰণৰ এলায়েন্স নকৰোঁ বুলি আমাৰ হাইকমাণ্ডে সিদ্ধান্ত লৈছে। নিউজ ডেস্ক, এনিটাইম 24।